নমস্কাৰ ষ্টুডিঅ'ত মই সুদক্ষিণা শইকীয়া আৰু আপোনালোকে চাই আছে আপোনালোকৰ প্ৰিয় চেনেল মিডল অসম আৰু এই মুহূৰ্তত অসম তথা ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা যুগুত কৰা কেইটামান গুৰুত্বপূৰ্ণ খবৰ দিবলৈ লৈছো গতিকে এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ বাবে চেনেলটো সাবস্ক্ৰাইব কৰক ভিডিঅ'টো একেলগে লাইক কৰক তেন্তে আহক প্ৰিয় দৰ্শক আৰম্ভ কৰো আজিৰ সন্ধ্যাৰ কেইটামান গুৰুত্বপূৰ্ণ খবৰ আজি সন্ধ্যাৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ সমাগত অম্বুবাচী মহাযুগৰ প্ৰাক্ষণত কামাখ্যা দেৱালয়ত আজি এখন গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হয় অসম চৰকাৰ কামৰূপ মহানগৰ জিলা প্ৰশাসন আৰু মন্দিৰ পৰিচালনা সমিতিৰ মাজত অনুষ্ঠিত হয় এই বৈঠকত উপস্থিত থাকে ৰাজ্য চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ মন্ত্ৰী জয়ন্ত মল্লবৰুৱা উক্ত বৈঠকত আগন্তুক অম্বুবাচী মেলাৰ বিভিন্ন দিশক লৈ আলোচনা কৰা হয় বৈঠকৰ অন্তত আয়োজন কৰা হয় এক সংবাদমেলৰ উল্লেখযোগ্য যে নীলাচলত ভক্তৰ প্ৰৱেশক লৈ কেতবোৰ নীতি নিৰ্দেশনা নিৰ্ধাৰণ কৰা হৈছে নিশা 9 বজাৰ পিছত ভক্তসকল প্ৰৱেশ কৰিব নোৱাৰিব নীলাচলত পুনৰ পুৱা 5 বজাৰ পৰাহে ভক্তসকলে প্ৰৱেশ কৰিব পাৰিব নীলাচলত নিবৃত্তিৰ পিছত দৰ্শনৰ বাবে ভিভিআইপিৰ বাবে নাথাকিব কোনো বিশেষ ব্যৱস্থা এইবাৰ অম্বুবাচীৰ কোনো প্ৰচাৰ কৰা হোৱা নাই বুলিও উল্লেখ কৰে বৈঠকত উল্লেখযোগ্য যে 22 জুনত সোণাৰাম খেলপথাৰত শুভাৰম্ভণি কৰা হ'ব অম্বুবাচীৰ ভক্তসকলৰ বাবে তিনিটা স্থানত নিৰ্মাণ কৰা হ'ব অস্থায়ী শিবিৰ নাহৰবাৰীত কৰ্তব্যৰত আৰক্ষীৰ লোকসকলৰ বাবে নিৰ্মাণ কৰা হ'ব অস্থায়ী শিবিৰ জোতা চেণ্ডেল নানিবলৈ আহ্বান পৰ্যটন মন্ত্ৰীগৰাকীৰ বিগত বৰ্ষৰ দৰে এইবাৰ অম্বুবাচী দিনকেইটাত নীলাচলত বন্ধ থাকিব গাড়ীৰ চলাচল বয়োজ্যেষ্ঠ লোক বিশেষভাৱে সক্ষম লোকসকলৰ বাবে ফেৰী কাৰৰ ব্যৱস্থা থাকিব ভক্তসকলৰ নিৰাপত্তাৰ বাবে স্থাপন কৰা হ'ব চিচিটিভি কেমেৰা পাণ্ডু কামাখ্যা সংযোগী নতুন পথ মুকলি কৰি দিয়া হ'ব ভক্তসকলৰ বাবে পাণ্ডু পোৰ্ট সোণাৰাম খেলপথাৰ আৰু কামাখ্যা ৰেলৱে ষ্টেচনত স্থাপন কৰা হ'ব অস্থায়ী শিবিৰ আৰু ইয়াৰ উপৰি অম্বুবাচীৰ সময়ত নীলাচলত পানী বা ফলৰ ৰসৰ বাহিৰে অন্য কোনো খাদ্য সামগ্ৰী বিতৰণ কৰিব পাৰিব আজি সন্ধ্যাৰ দ্বিতীয়টো খবৰ নলবাৰী জিলাৰ দীপ্তা চুৰাদিত আজি দিনৰ ভাগত সংঘটিত হয় এক ভয়ংকৰ পথ দুৰ্ঘটনা কিলাৰ হাইৱে ৰূপে পৰিচিত 31 নং ৰাষ্ট্ৰীয় ঘাইপথত প্ৰায় দুৰ্ঘটনা সংঘটিত হৈ আহিছে আজি দিনৰ প্ৰায় 1 বজাত নলবাৰী জিলাৰ দীপ্তা চুৰাদিৰ চকত সংঘটিত হয় দুৰ্ঘটনাটো বৰপেটাৰ পৰা গুৱাহাটী অভিমুখে অহা AS01 LC 3476 নম্বৰ কৃষিতা নামৰ বাছখনে দীপ্তা চুৰাদিৰ চকৰ পৰা কিছু নিলগত হঠাতে ব্ৰেক মাৰাৰ ফলতে একে দিশৰ পৰা অহা এখন AS25DC 9456 নম্বৰ মালবাহী বলেৰো পিকআপ ভানখনে বাছখনৰ পিছফালে খুন্দা মাৰে ফলত বলেৰো বাহনখনৰ সন্মুখভাগ সম্পূৰ্ণৰূপে ভাগি যায় দুৰ্ঘটনাটোত ভাগ্যক্ৰমে বাছখনত থকা আটাইবোৰ যাত্ৰীৰ প্ৰাণ ৰক্ষা পৰে নলবাৰী জিলাৰ 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ প্ৰায় দেখা পোৱা যায় এনে পথ দুৰ্ঘটনা ঘটনাস্থলীত নলবাৰী আৰক্ষী উপস্থিত হৈ দুৰ্ঘটনা সংঘটিত কৰা বাহন দুখন জব্দ কৰে তীব্ৰবেগী বাহনৰ গতি নিয়ন্ত্ৰণত নথকাৰ বাবে প্ৰায় ৰাষ্ট্ৰীয় ঘাইপথত প্ৰাণহানি হৈছে বহুজনৰ যাৰ বাবে হাইৱেত গতিবেগ নিয়ন্ত্ৰণৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণৰ বাবে খুৰাদিৰ স্থানীয় ৰাইজে দাবী উত্থাপন কৰি আহিছে আজি সন্ধ্যাৰ তৃতীয়টো খবৰ গুৱাহাটীৰ ডাবল মাৰ্ডাৰ ঘটনাৰ মূল অভিযুক্ত বন্দনা কলিতাৰ চঞ্চলকৰ ভাষ্য নিজৰ বিৰুদ্ধে উঠা হত্যাৰ অভিযোগ মিছা বুলি ক'লে বন্দনাই সংবাদ মাধ্যমৰ কেমেৰাৰ আগত বন্দনাই ক'লে এয়া মিছা মোৰ বিৰুদ্ধে উঠা অভিযোগ মিছা আজি বন্দনা কলিতা সহ আন দুই অভিযুক্ত অৰূপ আৰু ধন্তিক হাজিৰ কৰা হয় বিশেষ আদালতত হাজিৰ কৰাৰ পিছতে তিনিওকে পুনৰ লৈ যোৱা হয় কাৰাগাৰলৈ আদালতত হাজিৰ কৰাৰ সময়ত বন্দনাই ক'লে মোৰ বিৰুদ্ধে উঠা অভিযোগ মিছা উল্লেখযোগ্য যে স্বামী আৰু শাহুৱেকক হত্যা কৰাৰ অভিযোগত গ্ৰেপ্তাৰ হৈছিল বন্দনা কলিতা বন্দনাক সহায় কৰাৰ অভিযোগত গ্ৰেপ্তাৰ হৈছিল আন দুই যুৱক ক্ৰমে অৰূপ আৰু ধন্তি এই ঘটনাই জোকাৰি গৈছিল সমগ্ৰ ৰাজ্য স্বামী আৰু শাহুৱেকক হত্যা কৰি টুকুৰা টুকুৰ কৰি বন্দনাই মেঘালয়ৰ দুৰ্গম স্থানত পেলাই দিছিল বন্দনা গ্ৰেপ্তাৰ পিছতে আৰক্ষীয়ে অভিযান চলাই উদ্ধাৰ কৰিছিল মৃতদেহৰ অৱশিষ্ট আৰু বৰ্তমান তিনি অভিযুক্ত কাৰাবন্দী আজি সন্ধ্যাৰ চতুৰ্থ খবৰ আতংকিত শীৰ্ষাকুবাসী পুনৰ অঞ্চলটোত চলিব আৰক্ষী প্ৰশাসনৰ অভিযান বেদখলকৃত ভূমি উদ্ধাৰৰ বাবে প্ৰশাসনে অঞ্চলটোত চলাব অভিযান যাৰ বাবে শনিবাৰে পুৱাই অঞ্চলটোত উপস্থিত কেইবা হাজাৰ আৰক্ষী জোৱান সহ কেইবাগৰাকীও শীৰ্ষ আৰক্ষী বিষয়া লক্ষ্য শীৰ্ষাকুৰ 130 বিঘা ভূমি উদ্ধাৰ পূৰ্বে উচ্ছেদ অভিযান চলাই প্ৰায় 700 বিঘা উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিল গুৱাহাটী মহানগৰ উন্নয়নৰ প্ৰাধিকৰণ বিভাগে গুৱাহাটী মহানগৰ উন্নয়ন প্ৰাধিকৰণ বিভাগৰ অধ্যক্ষ নাৰায়ণ ডেকাৰ উপস্থিতিত চলোৱা হৈছিল এই অভিযান
অঞ্চলটোত পুনৰ আৰক্ষী প্ৰশাসনৰ লোক উপস্থিত হোৱাক লৈ স্বাভাৱিকতে আতংকিত হৈছে অঞ্চলবাসী। প্ৰশাসনে উচ্ছেদৰ নামত অঞ্চলটোত ভেকু ভানা চলোৱাৰ অভিযোগ। পুঁজিপতিৰ বিপৰীতে শিলশাকত মাথোন দুখীয়া দৰিদ্ৰ লোকৰ ওপৰত অভিযান চলোৱাৰ অভিযোগ স্থানীয় লোকৰ। কিয়নো শিলশাকৰ ভূমিত থকা জিঞ্জাৰ অকেডি আজমল ভূমিত আজিলৈকে নপৰিল প্ৰশাসনৰ হাতোৰা। বিপৰীতে মাথোন সাধাৰণ লোকৰ ওপৰত প্ৰশাসনৰ এই অত্যাচাৰ অভিযোগ। উল্লেখ্য যে শনিবাৰৰ দিনটোত যদিও বা বৃহৎ আৰক্ষীৰ দল মোতায়েন হ'ল তথাপি কিন্তু উচ্ছেদ চলোৱা নাই প্ৰশাসনৰ লোকে। অৱশ্যে আবেলি সময়ত শিলশাকত ক্ষোভিত লোকৰ সৈতে বাকযুদ্ধত লিপ্ত হয় আৰক্ষী লোক। আজি সন্ধ্যাৰ পঞ্চমটো খবৰ। মঙলদৈ ড্ৰিম থিয়েটাৰ হলত উপস্থিত ৰবি শৰ্মা। শনিবাৰে গধূলি মঙলদৈ ড্ৰিম থিয়েটাৰ হলত উপস্থিত হয় ৰবি শৰ্মা। পত্নীসহ শ্ৰী ৰঘুপতি উপভোগ কৰে মঙলদৈ ড্ৰিম থিয়েটাৰ হলত। ৰবি শৰ্মাই সাংবাদিকৰ সন্মুখত কয়, সমালোচনাৰে কেতিয়াও ভাল ছবি নিৰ্মাণ হোৱা নাই। ৰঘুপতিয়ে 3 দিনত ব্যৱসায় কৰিলে 1,40,00,000 টকা। ভাৰতবৰ্ষত 258টা হলত ৰঘুপতি চলিছে। অসমৰ বৰাক ভেলী, কৰিমগঞ্জৰ উপৰিও দিল্লী, মহাৰাষ্ট্ৰ, হায়দৰাবাদ, গোৱা আদিতো অভূতপূৰ্ব সঁহাৰি লাভ কৰিছে শ্ৰী ৰঘুপতিয়ে। সংবাদ মাধ্যমক ধন্যবাদ জনাই ৰবি শৰ্মাই কয়, ৰঘুপতিৰ এটা আচৰৰ পৰা ছবি নিৰ্মাণৰ শেষলৈকে সংবাদ মাধ্যমে প্ৰচাৰ কৰাৰ বাবে দৰ্শকৰ সঁহাৰি লাভ কৰিছে। ৰঘুপতি 4টা সূতাৰে নিৰ্মিত, প্ৰযোজক, কলা কৌশলী, সংবাদ মাধ্যম আৰু দৰ্শক। আনহাতে গাহৰি মাংস খাই ৰাতিপুৱা দাঁত ব্ৰাছ কৰি ছচিয়েল মিডিয়াত প্ৰচাৰ কৰাতকৈ দৰ্শক ৰাইজে ছবিৰ ওপৰত তীব্ৰভাৱে সমালোচিত কৰক বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে ৰবি শৰ্মাই। অভিভাৱকসকলে সন্তানক ডাক্তৰ, ইঞ্জিনিয়াৰ বনোৱাৰ সপোন দেখাতকৈ এজন অভিনেতা, সাংবাদিক, ছাউণ্ড ইঞ্জিনিয়াৰ আদি সজৰ ওপৰতো গুৰুত্ব আৰোপ কৰক বুলিও মন্তব্য আগবঢ়ায়। ৰঘুপতিত মঙলদৈ নৱাগত শিল্পী বাবলি কাশ্যপে অভিনয় কৰি সমাদৰ লাভ কৰে। বাবলিক ৰবি শৰ্মাই ৰাইজৰ আগত চিনাকি কৰাই দি শুভেচ্ছা জনায়। আজি সন্ধ্যাৰ ষষ্ঠটো খবৰ। যোৱা এমাহতকৈ অধিক কাল অসমত উৎকট গ্ৰীষ্ম প্ৰৱাহে জনতাক দহি নিয়াৰ পাছত বতৰ বিজ্ঞান কেন্দ্ৰই আগন্তুক দিনকেইটাত অসমত প্ৰবল বৰষুণৰ শংকা প্ৰকাশ কৰিছে। অহা 19 জুন পৰ্যন্ত অসমৰ ব্ৰহ্মপুত্ৰ উপত্যকাত 500ৰ পৰা 600 চেণ্টিমিটাৰ ওপৰলৈকে বৰষুণ হোৱাৰ সম্ভাৱনা ব্যক্ত কৰিছে। বতৰ বিজ্ঞান কেন্দ্ৰৰ এনে ভৱিষ্যতবাণীৰ পাছত আম আদমী পাৰ্টীয়ে বাৰিষাৰ এনে সাম্ভাৱ্য সংকটকালৰ বাবে অসম চৰকাৰক আগতীয়াকৈ সাজু হ'বলৈ আহ্বান জনায়। উল্লেখ কৰিব পাৰি যে যোৱা বছৰ অসমত হোৱা বানত 124 জন লোকৰ মৃত্যু হৈছিল আৰু হাজাৰ হাজাৰ কোটি টকাৰ সা সম্পত্তি তথা শ শ পশুধন ক্ষতি হৈছিল। সেই আম আদমী পাৰ্টীৰ ৰাজ্যিক সভাপতি ডাক্তৰ ভৱেন চৌধুৰী ডাঙৰীয়াই হিমন্ত বিশ্ব শৰ্মা চৰকাৰক এনে সংকটকালৰ বাবে সম্পূৰ্ণ সাজু হ'বলৈ আহ্বান জনাইছে। বান অহাৰ পূৰ্বে চৰকাৰৰ কোনো প্ৰস্তুতি নথকাৰ বাবে উদ্ধাৰ কাৰ্য, আশ্ৰয় শিবিৰ আদি স্থাপন কৰাত পলম হোৱা আমি দেখি আহিছো। গতিকে বানৰ সময়ত যাতে ব্যৱস্থাপনাৰ কোনো ত্ৰুটি ৰৈ নাযায় তাৰ বাবে আগতীয়াকৈ চৰকাৰক সাৱধান কৰি দিয়ে আম আদমী পাৰ্টীয়ে। চৰকাৰৰ প্ৰস্তুতিহীনতাৰ বাবে যাতে কোনো লোকে বানৰ সময়ত অযথা কষ্ট ভোগ কৰিবলগীয়া নহয় তাৰ বাবে আম আদমী পাৰ্টীয়ে চৰকাৰক সতৰ্ক হৈ থাকিবলৈ সতৰ্ক কৰি দিয়ে। প্ৰতিবছৰে অসমত হোৱা বান আৰু খহনীয়াক ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰি কেন্দ্ৰীয় চৰকাৰে ইয়াক অগ্ৰাধিকাৰ ভিত্তিত স্থায়ী সমাধানৰ দাবী অতি পুৰণি। আম আদমী পাৰ্টীয়েও অসমৰ বান আৰু খহনীয়াক ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰিবলৈ দাবী জনাই আহিছে। প্ৰতি বছৰে অসমত হোৱা বানে হাজাৰ হাজাৰ কোটি টকাৰ ক্ষতি কৰি আহিছে আৰু এই ক্ষতিয়ে ৰাজ্যখনৰ অৰ্থনীতিটো কুপ্ৰভাৱ পেলাইছে। সেই অসমৰ অৰ্থনীতিক দেশৰ ভিতৰতে শীৰ্ষ স্থানলৈ নিবৰ বাবে বিজেপিয়ে অকল শ্লোগান দিয়া বন্ধ কৰি বান খহনীয়া সমস্যা সমাধানত বাস্তৱসন্মত তথা বিজ্ঞান ভিত্তিক ব্যৱস্থা গ্ৰহণ কৰিব লাগিব। এক বিজেপি যোগে আম আদমী পাৰ্টীয়ে বিজেপি চৰকাৰক বাস্তৱমুখী তথা জনদৰ্দী হ'বলৈ আহ্বান জনায়। আজি সন্ধ্যাৰ সপ্তমটো খবৰ, অন্তিমটো খবৰ। গোলাঘাট জিলাত চাহ বাগিচাৰ এটা নাহৰ ফুটুকী বাঘৰ আক্ৰমণত এগৰাকী শ্ৰমিক গুৰুতৰভাৱে আহত হয়। আহত শ্ৰমিকজনক বুবুল মিৰ্ধা বুলি চিনাক্ত কৰা হয়। সৌভাগ্যক্ৰমে নাহৰ ফুটুকীটোৱে অধিক আক্ৰমণ কৰাৰ পূৰ্বেই সেই স্থানৰ পৰা শ্ৰমিকজন পলাই সাৰিবলৈ সক্ষম হয়। ইয়াৰ পিছতে স্থানীয় ৰাইজে আহত শ্ৰমিকগৰাকীক ততাতৈয়াকৈ সংকটজনক অৱস্থাত চিকিৎসালয়লৈ প্ৰেৰণ কৰে। উল্লেখ্য যে যোৱা এপ্ৰিল মাহত ডিব্ৰুগড়তো নাহৰ ফুটুকীৰ আক্ৰমণত এগৰাকী মহিলা চাহ শ্ৰমিক গুৰুতৰভাৱে আহত হৈছিল। লাহোৱালৰ তামোলবাৰী চাহ বাগিচাত চাহপাত ছিঙি থকাৰ সময়তে মহিলাগৰাকীক এটা প্ৰকাণ্ড নাহৰ ফুটুকীয়ে আক্ৰমণ কৰে। পিছত আহত মহিলাগৰাকীক অসম চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰা হয়। আহত মহিলাগৰাকীৰ নাম আছিল মিনু মাঝি। প্ৰিয় দৰ্শক, যদিহে আজি আমাৰ এই খবৰকেইটা শুনি ভাল পালে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ভিডিঅ'টোত এটা লাইক কৰি দিব, এটা শ্বেয়াৰ কৰি আমাক উপকৃত কৰিব বুলি আশা ৰাখিলোঁ। ধন্যবাদ।